কি ক'ব আৰু, আজি প্ৰায় আমি আজি 5 বছৰ 10 বছৰ 15 বছৰ ধৰি আমি এনেকৈ ভোগ কৰি আছোঁ। আপোনালোকে দেখিছে নহয় এই পানীৰ অৱস্থা, জ্যোতিবোৰ সদায় এনেকৈ ডুবি থাকে এজাক বৰষুণ আহিলে। আমাৰ এই নলা নৰ্দমা নলা বনালে, কিন্তু আজি নলা কোনো পানী যোৱাৰ কোনো ব্যৱস্থাই নাই, কোনো ফুটাই নাই। ৰাস্তাটো আজি 4-5 বছৰ আগত বনাইছিলে ব্লক দি পেলাই, এই ব্লকৰ কোনো আজি চিনচাপেই নাই। এই অৱস্থা আজি আমাৰ মন্ত্ৰী ঘৰ পৰা এশ মিটাৰ আজি যদি মন্ত্ৰীৰ ৰাস্তা যদি এনেকুৱা হয় আৰু বেলেগৰ ৰাস্তা কি হ'ব? আৰু এই মন্ত্ৰীক লগ কৰিবলৈ আজি গোটেই অসমৰ পৰা গোটেই নৰ্থ ইষ্টৰ পৰা মানুহ আহে, বাহিৰৰ পৰা মানুহ আহে। নাই নাই নাই, গোটেই পানী যাব পৰা নহয়, গোটেই পানী বোকা পানী। এই বোকান মানুহ পৰিছেও, আজি দুদিনমান আগত বোকান মানুহ পৰিছেও ইয়াত। এই নক'ব আৰু, এতিয়া এইবিলাক মন্ত্ৰী আমাৰ যোগেন মোহনৰ গলি হয়, এইটো চব ৰাস্তা ভাল, আমাৰ এই মিনিষ্টাৰ গলিয়ে অৱস্থা বেয়া। এতিয়া ড্ৰেইন বনালে ড্ৰেইনবোৰ ক'তো ফুটা নাই, পানীটো ইয়াত জমা হৈ গৈছে। আগত বাৰু ৰাস্তাটো হেৰি আছিলে বুলি ক'বলৈ ভাল আছিলে, ড্ৰেইনটো নাই। এতিয়া কিন্তু ড্ৰেইনটো হোৱাৰ পাছতো কি হৈছে, ড্ৰেইনৰ ক'তো ফুটা নাই। কমপ্লেইন কৰিলে কয় কি যে এইটো হৈ যাব এনেকৈ কয়, কিন্তু এইডোখৰ হেঁতত চবতে দেখিছোঁ এইফালে শ্লপিং হ'ব লাগে, কিন্তু সেইটোও নহ'ল। ৰাস্তা বাৰু ঠিক আছে, ৰাস্তা বনাব, এইফালে ড্ৰেইন বেয়া হৈছে, কিন্তু নলাখিনি এইখিনি বনাই গ'ল, এইখিনিতো ঠিক হ'ব লাগিছিলে, তেতিয়াও আমাৰ মনটো ভাল লাগিলেহেঁতেন, সেইটোও নহ'ল। আমাৰ কথা একোৱেই নুশুনে, তাৰমানে একো আমাক হ'বলৈ নিদিয়ে, এইবোৰতো আমাৰে টকা হয়। আজি এইখিনি ড্ৰেইনেদি খোজকাঢ়ি যাবলৈও এইখিনি ইয়াত জমা কৰিলে, তাত বালি জমা কৰিলে, তেনেকৈও অসুবিধা হৈছে। সেইকাৰণে মানে কি হ'ল, এইটো ৰাস্তাটো ভাল হ'ব লাগে, ৰাস্তাটো ভাল হ'ব লাগে, অতি সোনকালে ভাল হ'ব লাগে। যোৱা নিশা ধাৰাসাৰ বৰষুণ হোৱাৰ ফলত বৰ্তমান নিৰ্মীয়মান অৱস্থাত থকা মৰাণ সোণাৰী পথৰ এই উশাপুৰৰ অঞ্চলটোৰ পানীয়ে দুৰ্গৈ ৰাইজৰ যাতায়াতত কিছু ব্যাঘাত জন্মিছে। আৰু মই খবৰটো পাই লগে লগে আহি ইয়াতে মেচিন চলাই অন্যান্য পানীখিনি উলিওৱাৰ এটা ব্যৱস্থা কৰিছোঁ, কাৰণ এইটো এটা নিৰ্মীয়মান অৱস্থাত আছে। আমাৰ পেটুৱাজনলৈকে ড্ৰেইনটো হৈ গ'লে এই সমস্যাটো নহ'ব, গতিকেলৈ আমি বিভাগীয় ঠিকাদাৰ বিষয়াক মাতি আনি এই পানীটো যাতে আজি এই গৰু বিহুৰ দিনাই যাতে ৰাইজক সুচল কৰি দিয়ে, তাৰ 2জন জে ই আছে ইয়াতে, ইঞ্জিনিয়াৰকো মাতিছোঁ আৰু মই নিজেই আছোঁ লাগি জে চি বি হৈ কেনেধৰণে পানীটো উলিয়াই দিব পাৰি খুব কম সময়ৰ ভিতৰত তাৰে মই ব্যৱস্থা কৰি আছোঁ। গতিকে এই বিহুৰ আজি গৰু বিহুৰ দিনাই মই আটাইলৈ শুভেচ্ছা জনাইছোঁ আপোনালোকলৈও। আৰু আমাৰ জ্যোতিপুৰতকৈ এটা মই কৈছোঁ যে অলপ ড্ৰেইনৰ প্ৰব্লেম আছে আমাৰ মৰাণ চহৰত, এই ড্ৰেইনখিনি কমপ্লিট এইবাৰ আমি কৰি দিয়া প্লেনিং কৰি আছোঁ, এষ্টিমেট বনাই আছোঁ আমি। এইখিনি কৰাৰ লগে লগে মই ভাবিছোঁ অহাবাৰকৈ এইটো সমস্যা নাথাকিব, গতিকে অকণমান ৰাইজে অকণমান সময় দিলে মই অনুৰোধ জনাইছোঁ যাতে এইখিনি এনেকুৱা ধৰণৰ সমস্যাত ভুগিব নালাগে, তাৰ কাৰণে মই সম্পূৰ্ণ ব্যৱস্থা কৰিম। পানী মানে আগৰ পৰাই এনেকুৱা ধৰণৰ চলিয়ে আছিলে, কিন্তু আগতকৈ কিছু কমিছে, কিন্তু এতিয়া নিৰ্মীয়মান অৱস্থা থকাৰ কাৰণে এই লেভেলটো অকণমান ইঞ্জিনিয়াৰক কৈছোঁ যে বনাই যাতে গ্ৰাউণ্ডটো অলপ হাই কৰি দিলেই পানীখিনি পেটুৱাডাল অকণ জানত পৰিব, তেতিয়া সেই সমস্যাটো সমাধান হ'ব অন্তত। আপনার